WhatsApp tips and tricks part 2. অলৰাইট মই আজি আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ যে আপোনালোকে কেনেকৈ পুৰণি এটা ফোন নম্বৰৰ পৰা নতুন এটা ফোন নম্বৰলৈ হোৱাটছএপৰ নাম্বাৰটো সলনি কৰিব আৰু জনাম বহুতো টিপছ আৰু ট্ৰিক্স যিকেইটা জড়িত হ'ব হোৱাটছএপৰ লগত। গতিকে আপোনালোকে যদি হোৱাটছএপ ব্যৱহাৰ কৰে তেনেহ'লে ভিডিঅ'টো একদম ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাবলৈ একেবাৰে নাপাহৰিব। তাৰ আগতে জনাবলৈ লৈছোঁ যে যদিহে আপোনালোকে ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে ইউটিউবত আহি মোৰ ইউটিউব চেনেল বংকিম অফিচিয়েল, ইয়াৰ স্ক্ৰীণত দেখুৱাই থকা হৈছে এইটো হ'ল চেনেল আই ডি বংকিম অফিচিয়েল, এইটো চেনেলৰ নাম। আপোনালোকে ইউটিউবত চাৰ্চ কৰি ছাবস্ক্ৰাইব কৰি ল'বলৈ একেবাৰে নাপাহৰিব, কাৰণ ফেচবুকতকৈ ইউটিউবত বহুতো ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকৰ কাৰণে মই লৈ আহোঁ। আৰু ভিডিঅ'টো যদিহে আপোনালোকে ইউটিউবত চাই আছে তেনেহ'লে ফেচবুকত এটা মোৰ পেজ আছে যাৰ নাম হ'ল বংকিম অফিচিয়েল বুলি লিখি দিব, ফেচবুকত আহি যাব। আৰু পেজটো লাইক কৰিবলৈ একেবাৰে নাপাহৰিব, কাৰণ ফেচবুকতো মই বহুতো ধুনীয়া ধুনীয়া ইণ্টাৰেষ্টিং ভিডিঅ' আপোনালোকৰ কাৰণে লৈ আহোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে দিছোঁ মোৰ পৰিচয়। নমস্কাৰ বন্ধুসকল, মোৰ নাম হ'ল বংকিম আৰু আপোনালোকে চাই আছে বংকিম অফিচিয়েল। আৰু ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক দেখুৱাবলৈ লৈছোঁ যে কেনেকৈ আপোনালোকে নিজৰ নম্বৰটো অৰ্থাৎ হোৱাটছএপৰ নম্বৰটো সলনি কৰিব বা চেঞ্জ কৰিব। তাৰ কাৰণে আপোনালোকে এটা কাম কৰিলে হ'ল, হোৱাটছএপটো এনেকৈ অ'পেন কৰিব। এনেকৈ হোৱাটছএপটো অ'পেন কৰিব। অ'পেন কৰাৰ পিছত এই তিনিটা ফট দেখা পাইছে, ইয়াতে টাচ কৰিব। টাচ কৰাৰ পিছত ছেটিংছত ক্লিক কৰিব। ছেটিংছত ক্লিক কৰাৰ পিছত আপোনালোকে ক্লিক কৰিব একাউণ্টৰ পিছত ইয়াতে এক নম্বৰত আছে চাওক প্ৰাইভেচি, তাৰপিছত ছিকিউৰিটি, তাৰপিছত 2 ষ্টেপ ভেৰিফিকেশ্যন, তাৰপিছত লিখা আছে চেঞ্জ নাম্বাৰ। আপোনালোকে ক্লিক কৰিব লাগিব এইটো চেঞ্জ নাম্বাৰ, এইটো অপশ্যনত চেঞ্জ নাম্বাৰত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে এইটো এনেকুৱা আহিব। তাৰপিছত নেক্সট বুলি লিখা আছে তলত, ইয়াতে ক্লিক কৰক। নেক্সট বুলি ক্লিক কৰাৰ পিছতে ইয়াতে ওপৰতে যিটো ফোন নম্বৰ বুলি লিখা আছে তাতে টাচ কৰক। ইয়াতে টাচ কৰি ইয়াতে আপোনাৰ যিটো পুৰণি ফোন নম্বৰ আছে এইটো লিখিব লাগিব। মই ইয়াতে ফোন নম্বৰটো লিখি আছোঁ। আপোনালোকৰ যিটো পুৰণি ফোন নম্বৰ অৰ্থাৎ যিটোত বৰ্তমান হোৱাটছএপ চলি আছে সেই নম্বৰটো ইয়াতে লিখিব লাগিব। লিখা হোৱাৰ পিছতেই তলৰ যিটো ফোন নম্বৰ বুলি লিখা আছে ইয়াতে এইটো ফিল আপ কৰিব লাগিব। ইয়াতে কি ফিল আপ কৰিব লাগিব? যিটো ফোন নম্বৰত আপোনালোকে হোৱাটছএপটো চলাব বিচাৰিছে, নতুন ফোন নম্বৰটো। ঠিক আছে, ইয়াতে মই লিখি দিছোঁ মোৰ নতুন ফোন নম্বৰটো। আৰু এই ফোন নম্বৰ দুটা লিখা হোৱাৰ পিছতেই আকৌ কৈছোঁ ক'ত কি ফোন নম্বৰ লিখিব। ওপৰৰটোত যিটো ফোন নম্বৰত বৰ্তমান আপোনাৰ হোৱাটছএপটো চলি আছে, আৰু তলৰটো হ'ল যিটো ফোন নম্বৰত আপোনালোকে নিজৰ হোৱাটছএপটো সলনি কৰিব বিচাৰিছে। ফোন নম্বৰ দুটা লিখাৰ পিছতে ক্লিক কৰিব লাগিব নেক্সট। আৰু নেক্সটত ক্লিক কৰাৰ পিছত আপোনালোকে একো কৰিব নালাগে, জাষ্ট ডান বুলি লিখা আছে তলত, ডানত ক্লিক কৰি দিব। আৰু ডানত ক্লিক কৰাৰ পিছত অলপ সময় ল'ব, আৰু লোৱাৰ পিছত এনেকুৱা এটা আহিব। তাৰপিছত আপোনাৰ মোবাইলত যিটো নম্বৰত বৰ্তমান হোৱাটছএপ চলি আছে সেই নম্বৰটোত এটা পাছৱাৰ্ড আহিব, ভেৰিফিকেশ্যন কোড বুলি কোৱা হয়। আপোনালোকে এতিয়া মেছেজত যাব লাগিব। মেছেজত গ'লে এনেকুৱা দেখা পাব যে আপোনাৰ এটা মেছেজ আহিছে আৰু ইয়াতে এটা ভেৰিফিকেশ্যন কোড আহিছে। মোৰ ভেৰিফিকেশ্যন কোডটো আহিছে 110682। এইটো আপোনালোকে ইয়াতে ফিল আপ কৰি দিব লাগিব। 110682 আপোনালোকৰ বেলেগ আহিব, যিটো আহে আপোনালোকে ইয়াতে ফিল আপ কৰি দিব লাগিব। 110682 আপোনাৰ যিটো ভেৰিফিকেশ্যন কোড আহে সেইটোহে ফিল আপ কৰিব, মই কোৱাটো নহয় দেই। আপোনাৰ মোবাইলত মেছেজ আহিব, সেইটো আপোনালোকে ফিল আপ কৰিব। ফিল আপ কৰাৰ লগে লগে আপোনালোকৰ যিটো হোৱাটছএপ নাম্বাৰ এইটো সলনি হৈ যাব, আৰু এনেকুৱা এটা মেছেজ আহিব মোবাইলৰ স্ক্ৰীণত। চাওক দেখা পাইছে যে ইয়ৰ ফোন নাম্বাৰ হেজ বিন ছাকচেছফুলি চেঞ্জ ফ্ৰম এইটো টু এইটো। ঠিক আছে, অহাৰ পিছত অ'কে কৰি দিব আৰু আপোনালোকৰ ফোন নম্বৰটো চেঞ্জ হৈ যাব। এতিয়া মই আপোনালোকক দেখুৱাবলৈ লৈছোঁ হোৱাটছএপৰ আন এটি ট্ৰিক। আপোনালোকে হোৱাটছএপত নিশ্চয় ষ্টেটাছ দিয়ে, আৰু ষ্টেটাছ দিয়াৰ পিছত আপোনালোকে ষ্টেটাছটো আচলতে কাষ্টমাইজ কৰিব পাৰিব, যে ষ্টেটাছটো আপোনালোকে কাক দেখুৱাব বিচাৰিছে। আপোনালোকে যিকেইজন মানুহক বিচাৰে সেইকেইজনকহে ষ্টেটাছটো দেখুৱাব পাৰিব। তাৰ কাৰণে ইয়াতে এনেকুৱা আপোনালোকে ষ্টেটাছত যাব। যোৱাৰ পিছত ওপৰতে যিকেইটা তিনিটা ফট দেখা পাব ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে ক্লিক কৰিব লাগিব ইয়াতে ষ্টেটাছ প্ৰাইভেচি। ষ্টেটাছ প্ৰাইভেচিত ক্লিক কৰাৰ পিছত আপোনালোকে যিটো 3 নম্বৰ এইটো অপশ্যন আছে অনলি শ্বেয়াৰ উইথ, ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এনেকৈ আপোনালোকে চিলেক্ট কৰি ল'ব। এনেকুৱাকৈ যিকেইটা আপোনালোকে চিলেক্ট কৰিব, যাৰ নাম চিলেক্ট কৰিব, সেইকেইজন মানুহেহে আপোনাৰ যিটো হোৱাটছএপ ষ্টেটাছ আছে সেইটো চাব পাৰিব। এইটো চিলেক্ট হোৱাৰ পিছত আপোনালোকে এইটো যিটো টিক চিন আছে তলৰ ফালে সোঁফালে ৰাইট চিন আছে, এইটো টাচ কৰি দিব। তাৰপিছত ছেটিংছ আপডেটেড বুলি এটা মেছেজ শ্ব' কৰিব আপোনালোকৰ মোবাইলত, আৰু আপুনি যিকেইটা চিলেক্ট কৰিলে সেইকেইজন মানুহে
হোৱাটছএপৰ ষ্টেটাছটো চাব পাৰিব তেনেকৈ আপোনালোকে এইটো মাই কণ্টেক্টছ কৰি ৰাখিলে আপোনাৰ যিটো ফোন বুক আছে সকলোৱে আপোনাৰ হোৱাটছএপ ষ্টেটাছটো চাব পাৰিব আৰু 2 নম্বৰ অপশ্যনটো হ'ল এইটো আকৌ ওলোটা ইয়াতে যিকেইটা নাম আপোনালোকে চিলেক্ট কৰিব সেইকেইজনৰ বাদে বাকী সকলোৱে আপোনাৰ হোৱাটছএপ ষ্টেটাছটো চাব পাৰিব আৰু এনেকুৱা কামটো কৰাৰ পিছত আপোনালোকে ডান বুলি ক্লিক কৰিব লাগিব কিন্তু ডানটো ক্লিক নকৰিলে আপোনাৰ ছেটিংছটো আপডেট নহ'ব এইবাৰ দেখুৱাবলৈ লৈছোঁ হোৱাটছএপৰ আন এটি গুৰুত্বপূৰ্ণ ট্ৰিক কেতিয়াবা কি হয় আমাৰ হোৱাটছএপৰ যিবিলাক গ্ৰুপ আছে ধৰক এইটো গ্ৰুপ মই অ'পেন কৰিলোঁ কেতিয়াবা বহুতো গুৰুত্বপূৰ্ণ মেছেজ কেতিয়াবা আহে ধৰক এইটো ভিডিঅ' এটা লিংক দিছে এইটো ধৰক এতিয়া মই চাব নোৱাৰিম তেনেহ'লে এইটো মই পিছত চাব লাগিব কিন্তু মনত ৰখাৰ কাৰণে এটা বিশেষ এটা ট্ৰিক আছে সেই ট্ৰিকটো এতিয়া মই দেখাবলৈ লৈছোঁ তাৰ কাৰণে আপোনালোকে মেছেজটো তেনেকৈ লং প্ৰেছ কৰিব বহু সময় প্ৰেছ কৰি ধৰি থাকিব এনেকৈ টাচ কৰি ধৰি থকাৰ পিছত চাওক ওপৰৰ ফালে এটা তৰাৰ চিহ্ন দেখা পাইছে ইয়াতে তৰাৰ চিহ্নটোত আপোনালোকে টাচ কৰিব টাচ কৰিলে কি হ'ব জানেনে সেই যিটো মেছেজ বা ভিডিঅ' আপোনালোকে তৰাৰ চিহ্নত টাচ কৰি দিলে সেই মেছেজ বা ভিডিঅ'টো আপোনালোকৰ এটা বেলেগ এটা লিষ্টত গুচি যাব যাক ষ্টাৰ্ট মেছেজেছ বুলি কোৱা হয় আৰু ইয়াতে এতিয়া তিনিটা ডটত ক্লিক কৰি আপোনালোকে এই ষ্টাৰ্ট মেছেজেছ ইয়াতে টাচ কৰক ইয়াত আহিলে দেখা পাব যে আপোনালোকৰ যিবিলাক গুৰুত্বপূৰ্ণ মেছেজ ইয়াত আহি থাকিব আৰু এনেকৈ আপোনালোকে চিহ্ন দি ৰাখিব পাৰে ষ্টাৰ মেছেজ কৰি ঠিক আছে আশা কৰিছোঁ আজিৰ ভিডিঅ'ত যিকেইটা হোৱাটছএপৰ টিপছ আৰু ট্ৰিক্স দিয়া হৈছে আপোনালোকৰ ভাল লাগিছে যদিহে ভিডিঅ'টো ভাল লাগিছে এটা লাইক কৰি দিয়কচোন কাৰণ লাইক এটা কৰি দিলে আকৌ মোৰ ভাল লাগি যাব আৰু ভিডিঅ'টো চাই কেনে পাইছে কমেণ্ট কৰি জনালে আৰু বেছি ভাল লাগিব আৰু এইটো ভিডিঅ' সেইজন ফ্ৰেণ্ডক নিশ্চয়কৈ শ্বেয়াৰ কৰিব যিজন আপোনাৰ বেষ্ট ফ্ৰেণ্ড হয় হোৱাটছএপ আৰু ফেচবুকত শ্বেয়াৰ কৰি দিয়ক এইটো ভিডিঅ' আৰু মই বংকিম চন্দ্ৰ বৰ্মনে লৈছোঁ বিদায় লগ পাম আপোনাক অতি সোনকালে আন এটি ইণ্টাৰেষ্টিং টেকনিকেল ভিডিঅ'ত নমস্কাৰ